হেল্ল' বিৰিয়ান ৱেলকাম টু ষ্টাডি ফৰ চেইঞ্জ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত এই আছামীয় বুকখনৰ পৰা পাৰ্ট নাম্বাৰ ছেভেণ্টি টু আলোচনা কৰিম এই গোটেইকেইটা কুৱেশ্যন গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ লগতে আছাম পুলিচ আৰু ডি এম ইৰ বাবেও অতিকৈ ইম্পৰ্টেণ্ট হ'ব ছ' ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাব আপোনালোকৰ এক্সাম যিহেতু ইলেকশ্যনৰ পিছতে হোৱাৰ সম্ভাৱনা আছে ছ' এতিয়াৰ পৰাই প্ৰিপেৰেশ্যন চলাই থাকক আৰু যদি কোনোবাই আছাম ইয়াৰ বুকখনৰ আগৰ পাৰ্কে চাব বিচাৰে প্লে'লিষ্টৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে তাৰপৰা আপোনালোকে চাব পাৰিব আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ ওৱান হোৱাট ইজ দ্য নেম অফ দ্য স্মলেষ্ট ৰিভাৰ আইলেণ্ড ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ ক্ষুদ্ৰতম নদীদ্বীপটোৰ নাম কি ইয়াৰ অপশ্যন শুদ্ধাঞ্চাৰটো হৈছে অপশ্যন নম্বৰ বি ময়ূৰ দ্বীপ উমানন্দ ময়ুৰ আইলেণ্ডটো হৈছে পৃথিৱীটোত আটাইতকৈ স্মলেষ্ট ৰিভাৰ আইলেণ্ড আৰু এইখন গুৱাহাটীত অৱস্থিত আৰু পৰীক্ষাত ধৰিব পাৰে যে ময়ূৰ দ্বীপটো কোনখন নদীত অৱস্থিত চ' মইতো ব্ৰহ্মপুত্ৰ নদীত অৱস্থিত ব্ৰহ্মপুত্ৰ নদীৰ মাজত ময়ূৰ দ্বীপটো অৱস্থিত নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টু ইন হুইচ ইয়াৰ ডিট মোমাইতামলী বৰুৱা ডাইড মোমাইতামলী বৰুৱা কিমান খ্ৰীষ্টাব্দত মৃত্যু হৈছিলে ইয়াৰ শুদ্ধাঞ্চলি চপশ্যন নম্বৰ বিষলশ পঞ্চাছ খ্ৰীষ্টাব্দত মমাইতামলী বৰবৰুৱাৰ মৃত্যু হৈছিলে মোমাইতামলী বৰবৰুৱা আছিলে লাচিতৰ পুটেক মোমাইতামুলী বৰবৰুৱাই প্ৰতাপসিংহৰ সহায়ত ষোল্লশ ন খ্ৰীষ্টাব্দত পাইক ছিষ্টেমটো প্ৰয়োগ কৰিছিলে পৰীক্ষাত কুৱেশ্যনটো এনেকৈ আহি যাব পাৰে কাৰ সহায়ত মোমাই তামুলী বৰবৰুৱাই পাইক ছিষ্টেমটো প্ৰয়োগ কৰিছিলে মনত আহিব প্ৰতাপ সিংহ প্ৰতাপসিংহৰ সহায়ত ষোল্লশ ন খ্ৰীষ্টাব্দত পাইক ছিষ্টেমটো প্ৰয়োগ কৰিছিল আহোমৰ প্ৰথমজন বৰবৰুৱা আছিলে মোমাই তামুলী বৰবৰুৱা আৰু মোবাইল তামুলীৰ মৃত্যু হৈছিলে ষোল্লশ পঞ্চাছ খ্ৰীষ্টাব্দত এই গোটেইকেইটা পইণ্ট ইম্পৰ্টেণ্ট হয় মনত ৰাখিব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰী হোৱাট ইজ দ্য নেম অফ দ্য ফাৰ্ষ্ট পাইলট অফ আছাম অসমৰ প্ৰথম বিমান চালকণ কোন আছিল অপশ্যন এইটো শুদ্ধান্সাৰ দিছে অপচন নম্বৰ এ ধীৰাচলিহা হাজৰিকা অসমৰ প্ৰথমজন বিমান চালকৰ নাম হৈছে ধীৰা চলিহা হাজৰিকা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ হুই ইজ অলছো ন'ন এজ দ্য লুইড ক'ৰ অফ আছাম অসমৰ কাক লুইত কৰ বুলিও জনা যায় অপশ্যনকেইটি আছে ৰুদ্ৰ বৰুৱা ভূপেন হাজৰিকা লক্ষ্মীনাথ বেজবৰুৱা আনন্দৰাম বৰুৱা ইয়াৰ সিদ্ধান্ত দিছে অপশ্যন নম্বৰ এ ৰুদ্ৰ বৰুৱা তেখেতক অসমৰ লুইত কৰ বুলিও জনা যায় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভ হুই ইজ নোন এজ দ্য লায়ন মেন অফ আছাম আক অসমৰ সিংহ পুৰু বুলিও জনা যায় অপশ্যন এটি আছে ৰাধা গোবিন্দ বৰুৱা বিষ্ণুৰাম ৰেডী সৰ্বানন্দ সোণোৱাল হেমচন্দ্ৰ বৰুৱা ইয়াৰ সিদ্ধান্ত দিছে অপশ্যন নম্বৰ এ ৰাধা গোবিন্দ বৰুৱা ৰাধা গোবিন্দ বৰুৱাক তেখেতক অসমৰ লায়ন মেন অৱ আছাম বুলি জনা যায় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্স হুইচ টু প্লেচেছ আৰ কানেক্টেড বাই দ্য নৰনাৰায়ণ ব্ৰীজ অভাৰ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনায়ণ সেতুখনে কোন দুখন ঠাইত সংলগ্ন কৰিছে ইয়াৰ অপশ্যন এইবিলাক সিদ্ধান্ত দিছে অপশ্যন নম্বৰ ডি পঞ্চত্ন আৰু যোগীগোপা ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা নৰনাৰায়ণ সেতুখনে পঞ্চৰত্ন আৰু যুকী ৰূপাক সংলগ কৰিছে আৰু যদি সোধে নৰণ হেতুখনে কোন দুখন জিলা বা ডিষ্ট্ৰিক্টক সংলগ্ন কৰিছে তেতিয়াৰ এন্সাৰটো হ'ব গোৱালপাৰা আৰু বঙাইগাঁও ডিষ্ট্ৰিক গোৱালপাৰা আৰু বঙাইগাঁৱক নৰাৰায়ণ হেতুখনে কানেক্ট কৰিছে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ইজ দ্য নেম অফ দ্য অৰ্থৰ অফ দ্য সাহিত্য একাডেমিক উইনিং বুক ককাদেউতাৰ হাৰ সাহিত্যকানী বঁটা লাভ কৰা ককা দেউতাৰ হাৰ পুথিখনৰ ৰচক কোন আছিল অপশ্যন এটি আছে বিৰিঞ্চি কুমাৰ ভট্টাচাৰ্য নৱকান্ত বৰুৱা ৰঘুনাথ চৌধুৰী কমলাকান্ত ভট্টাচাৰ্য ইয়াৰ শুদ্ধান্তি অপশ্যন নম্বৰ বি নৱকান্ত বৰুৱা নৱকান্ত বৰুৱাই ককা দেউতাৰ হাৰ পুথিখনৰ কাৰণে সাহিত্যকাৰী বঁটা নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টি ফাইভত লাভ কৰিছিলে আপোনালোকে ইয়াৰটো মনত থাকিব কিমান চনত সাহিত্যকাৰীম বঁটা লাভ কৰিছিলে নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টি ফাইভ ইয়াৰত লগতে আৰু এটা পইণ্ট ইম্পৰ্টেণ্ট পইণ্ট মনত ৰাখিব নৱকান্ত বৰুৱাক এই খুদ ককাইদেউ বুলিও জনা যায় নৱকান্ত বৰুৱাক এই খুদ ককাইদেউ বুলি জনা যায় আৰু তেখেতেই ককাদেউতাৰ হাৰ এই পুথিখন লিখিছিলে আৰু ইয়াৰূপেই নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি ফাইভত সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট হু ইজ দ্য ফাৰ্ষ্ট পাৰ্চন টু মডাৰ্ণাইজ আছামিজ গ্ৰামাৰ অসমীয়া ব্যাকৰণত আধুনিক ৰূপদেউতা প্ৰথমজন ব্যক্তি কোন আছিল ইয়াৰ ৰপচনে শুদ্ধাঞ্চাৰটো হৈছে অপশ্যন নম্বৰ এ হেমচন্দ্ৰ বৰুৱা হেমচন্দ্ৰ বৰুৱা ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু মডাৰ্ণাইজ আছামিজ গ্ৰামাৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইন হু বিল্ড দ্য অগ্নিগড় অগ্নিগড় কোনে সজাইছিল অপশ্যন এটি আছে পুষ্পদত্ত বানৰজা কোম্বান্দ আৰু বজ্ৰজত্ত ইয়াৰ সিদ্ধান্ত দিছে অপশ্যন নম্বৰ বি বানৰজা বানৰজাই অগ্নিগড়টো তেজপুৰত নিৰ্মাণ কৰিছিলে বানৰজাই অগ্নিগড়টো কিয় সজাইছিল বুলি সুধিব পাৰে চ' মনত ৰাখিব উষাক চেফ ৰাখিবৰ কাৰণে বান্দৰজাই তেজপুৰত অগ্নিগড়টো নিৰ্মাণ কৰিছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টেন দ্য আছামিছ লেংগুৱেজ ইজ মেনচন ইন হুইচ শ্বেডিউল অফ দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া অসমীয়া ভাষাটো ভাৰতীয় সংবিধানৰ কোনটো অনুসূচিত উল্লেখ হৈ আছে অপশ্যন এটি আছে অষ্ট ষষ্ঠ সপ্তম অষ্টম নৱম ইয়াৰ সুদ্ধান্তিছ অপচন নম্বৰ চি অষ্টম ভাৰতৰ সংবিধানৰ এইথ শ্বেডিউলত অসমীয়া ভাষাটো উল্লেখ হৈ আছে অসমীয়া ভাষাৰ উপৰিও অসমৰ পৰা বড়ো লেংগুৱেজক ভাৰতৰ সংবিধানৰ এইট শ্বিডিউলত ইনক্লুড কৰা হৈছে ভাৰতৰ সংবিধানৰ এইট শ্বেডিউলত মুঠ টুৱেণ্টি টুটা লেংগুৱেজ ইনক্লুড হৈ আছে তাৰে অসমৰ আছামিছ লেংগুৱেজ আৰু বড়ো লেংগুৱেজ নেক্সট কুৱেশ্যন ভিডিঅ'টো চাই যদি আপোনালোকে ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ইলেভেন হু আজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট অফ আছাম অসমৰ প্ৰথমজন ভাৰতীয় জিলা দণ্ডাধীশ কোন আছিল ইয়াৰ সিদ্ধান্ত দিছে অপশ্যন নম্বৰ এ আনন্দ আনন্দৰাম বৰুৱা তেখেত হৈছে অসমৰ প্ৰথমজন ভাৰতীয় জিলা দণ্ডাধীশ লগতে মনত পৰিব আনন্দৰাম বৰুৱা হৈছে প্ৰথমজন ইণ্ডিয়ান চিভিল ছাৰ্ভিচ হোৱা প্ৰথমজন অসমীয়া আৰু অসমৰ পৰা প্ৰথমজন গ্ৰেজুৱেট হোৱা প্ৰথমজন ব্যক্তি ফাৰ্ষ্ট গ্ৰেজুৱেট ফ্ৰম আছাম নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেলভ হু ৰিবিল্ড দ্য উমানন্দ টেম্পল উমানন্দ মন্দিৰ কোনে পুনৰ নিৰ্মাণ কৰাইছিলে ইয়াৰ অপশ্যনৰ শুদ্ধাঞ্চাৰটো হৈছে অপশ্যন নম্বৰ এ গাদৰ সিংহ গাদৰ সিংহই উমানন্দ মন্দিৰটো নিৰ্মাণ কৰিছিলে ষোল্লশ চৌৰান্নব্বৈ চনত উমানন্দ মন্দিৰটো নিৰ্মাণ কৰি কমপ্লিট হৈছিলে আৰু মন্দিৰটো নিৰ্মাণ কৰিছিলে গাদৰ সিংহই নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টিন হু হেজ অ'ন দ্য ফিফটি ছিক্স জ্ঞানপীঠ এৱাৰ্ড ইন আছাম ছাপন্নতম জ্ঞানপীঠ বঁটা লাভ কৰা অসমৰ কোনজন ব্যক্তি আছিলে অপশ্যনকেইটেদি আছে বিৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বামণি ৰয়চম গোস্বামী নীলমণি ফুকন হোমেন বৰগোহাঁই ইয়াৰ শুদ্ধ এন্সাৰটো হৈছে অপশ্যন নম্বৰ চি নীলমণি ফুকন নীলমণি ফুকনে ফিফটি ছিক্স জ্ঞানপীঠ এৱাৰ্ড লাভ কৰিছিলে অসমৰ পৰা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰটিন হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ৰিচিভ দ্য জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন অসমীয়া কোন আছিল অপশ্যনকেইটাইদি আছে ইন্দিৰা গোস্বামী বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যা ভূপেন হাজৰিকা হেমচন্দ্ৰ বৰুৱা ইয়াৰ শুদ্ধ আঞ্চাৰটো হৈছে অপশ্যন নম্বৰ বি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন অসমীয়া হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য তেখেতে মৃত্যুঞ্জয় নামৰ কিতাপখনৰ কাৰণে নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি নাইনত জ্ঞানপীঠ বঁটা লাভ কৰিছিলে অসমৰ পৰা প্ৰথমজন ব্যক্তি এই কুৱেশ্যনটো পৰীক্ষাত বহুত বাঢ়িছে যে মৃত্যুঞ্জয় নামৰ কিতাপখন কোনে লিখিছিলে ছ' মনত পৰিব বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই এই কিতাপখন লিখিছিলে আৰু ইয়াৰ বাবেই ছেভেন নাইনটিন হাণ্ড্ৰেড ছেভেণ্টি নাইনত জ্ঞানপীঠি এৱাৰ্ড লাভ কৰিছিলে তেখেতে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফিফটিন হোৱেন অজ দ্য অসমীয়া ভাষা উন্নতি সাধিনী সভা ফণ্ড অসমীয়া ভাষা উন্নতি সাধিনী সভা কেতিয়া গঠন কৰা হৈছিল ইয়াৰ অপশ্যনবিধৰ হৈছে অপচন নম্বৰ চি এইটিন হাণ্ড্ৰেড এইট্টি এইট চনত অসমীয়া ভাষা উন্নতি সাধিনী সভাটো গঠন কৰা হৈছিলে এই অসমীয়া ভাষা উন্নতি সাধিনী সভাটো পিছত গৈ অসম সাহিত্য সভালৈ পৰিগণিত হৈছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্সটিন হুইচ প্লেচ ইন আছাম ইজ কল্ড কন্যাপুৰ অসমৰ কোনখন ঠাইক কন্যাপুৰ বুলি জনা যায় অপশ্যন এইটো আছে তেজপুৰ মালিনী থান মাজুলী শদিয়া ইয়াৰ সুদ্ধান্ত দিছে অপশ্যন নম্বৰ এ তেজপুৰ তেজপুৰক অসমৰ কন্যাপুৰ বুলিও জনা যায় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেণ্টিন মোৰ সৰণি ইজ দ্য নেইম অফ হুইচ ৰাইটাৰ্ছ অটোগ্ৰাফা বায়োগ্ৰাফী মোৰ সৰণি কোনজন সাহিত্যিকৰ আত্মজীৱনীৰ নাম ইয়াৰ অপশ্যনকেইবোৰ শুদ্ধ আনচাৰ দিছে অপশ্যন নম্বৰ বি পদ্মনাথ গোহাঁই বৰুৱা তেখেতৰ ৰাত্মজুনীখন নাম হৈছে মোৰ শৰণি এই কুৱেশ্যনটো অসম চৰকাৰৰ পৰীক্ষাত বহুতবাৰ আহিছে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় মনত থাকিব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ একটিন ইন হুইচ ইয়াৰ ডিট চক্ৰজৰ সিংহ ডাইট কিমান চনত চক্ৰজোসিংহৰ মৃত্যু হৈছিলে ইয়াৰ অপশ্যনকেইবিলাক শুদ্ধ আনচাৰ দিছে অপশ্যন নম্বৰ ডি ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি এইট ডিট চক্ৰজৰ সিংহৰ মৃত্যু হৈছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইণ্টিন হুইচ কিং গেভ দ্য চেল্টাৰ টু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ কোনজন ৰজাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক আশ্ৰয় দিছিল অপশ্যন আছে শিলাৰায় দুৰ্লভ নাৰায়ণ দ্ৰুতসিংহ নৰনাৰায়ণ ইয়াৰ শুদ্ধাঞ্চলিছে অপচন নম্বৰ ডি নৰনাৰায়ণ তেখেতে শ্ৰীমন্ত শংকৰদেৱক আশ্ৰয় প্ৰদান কৰিছিলে ইয়াৰ পিছৰ পৰাই শ্ৰীমন্ত শংকৰদেৱে এক শৰণ নাম ধৰ্মটো পচন্দ কৰিবলৈ সহায় কৰিছিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক নৰনাৰায়ণে আশ্ৰয় প্ৰদান কৰিছিলে ইয়াৰ বাবেই শ্ৰীমন্ত শংকৰদেৱে এক শৰণ নাম ধৰ্মটো প্ৰৱৰ্তন কৰিবলৈ সহায় হৈছিল নৰনাৰায়ণ আছিলে এজন কোচ ৰজা আৰু তেখেত তাতে হৰণ লৈছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেণ্টি ইন হুইচ ইয়াৰ ডিড দ্য লৰাৰ ৰজা এজুম দ্য থ্ৰোন ল'ৰাৰ ৰজাই কিমান চনত শাসন ভাৰ গ্ৰহণ কৰিছিলে ইয়াৰ সুদ্ধান্তিছে অপচন নম্বৰ এ ছিক্সটিন হাণ্ড্ৰেড ছেভেনটি চনত লৰাৰ ৰজাই শাসন ভাৰ গ্ৰহণ কৰিছিলে ল'ৰা ৰজাৰ আন এটা নাম আছিলে চুলিক ফা ল'ৰা ৰজাক চুলিক ফা নামেৰেও জনাজাত আছিলে আজিৰ এইকেইটা কুৱেশ্যন আছিলে যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ থেংক ইউ ফৰ ৱাচিং